হ'ল আৰু অসমীয়া আগবাঢ়ি যাব লাগিব জুবিন নথকাকৈ জুবিন গাৰ্গ বিহীনভাৱে আমি 3টা দিন কটালোঁ জুবিন গাৰ্গ নোহোৱাকৈ অসমে নিজৰ বাটত সময়ে নিজৰ বাটত অসমীয়া নিজৰ বাটত আগবাঢ়িব লাগিব কেৱল অনুপ্ৰেৰণা হৈ ৰ'ব তেওঁৰ কৰ্মৰাজি তেওঁৰ সৃষ্টিৰাজি তেওঁৰ যি গীত তেওঁৰ সুৰ সংগীত তেওঁৰ সেই কণ্ঠ যি কণ্ঠই বুকু বিন্ধি যায় যি কণ্ঠৰ উচ্চতাই আপোনাক কাঞ্চনজংঘাৰ উচ্চতাৰ উমান দিব পাৰে যিটো কণ্ঠ ইউকলিপ্টাছ গছৰ দৰে ওখ হ'ব খোজে সেই কণ্ঠ আজি আমাৰ মাজত নাই শুবলৈ সময় নোপোৱা মানুহজন আজি শুই আছে আজি তেওঁ সাৰ নাপায় কথা নকয় গান নাগায় মাজনিশা অলিয়ে গলিয়ে ঘূৰি নুফুৰে কোনো বেপেৰুৱা কথা আৰু তেওঁ নকয় কোনো বিশৃংখল জীৱন যাপন কৰাৰ বাবে জুবিনক আৰু কোনেও গালি পাৰিব নোৱাৰে তেওঁ